গৰমত ফাটি গৈছে ৰাইজ অৱস্থা বেয়া যদি খানা দিবলৈ আহিছো তাত শেষত ৰাস্তাটো নাইকিয়া হৈ গৈছে ঘৰত সদায় বনোৱা ভাল নলগা ভাতকেইটা আজি টেষ্টি কৰি দিওঁ আহক তাৰ কাৰণে বৰ ডাঙৰ প্ৰচেছ কৰিব নালাগে এটা সৰু প্ৰচেছ সেইটো কৰিলে হৈ গ'ল গতিকে ভিডিঅ'টো সম্পূৰ্ণকে চাওক ঘৰৰ খানা টেষ্টি কৰা নকৰা কথা নাই সেইটো এনেই ক'লোঁ যেনেকৈ বনাওক ঘৰৰ খানা টেষ্টিয়ে হয় বা টেষ্টি হওক নহওক সেইটো ইমান দৰকাৰ নাই এই খানাটো টেষ্টি কৰিবৰ কাৰণে আজি শাওণৰ একদম প্ৰখৰ ৰ'দৰ পথাৰত মাহঁতে খেতি কৰি আছে তাত খানা দিবলৈ আহিলোঁ এই পথাৰত ইমান গৰমত ইমান কষ্টৰ মাজত যি খানাই নিদিয়ক ইয়াত প্ৰত্যেকটো খানা ধুনীয়া একদম সোৱাদৰে হৈ যায় চব খাই ভালেই লাগে গতিকে আহক এই পথাৰলৈনো আজি কি খানা আনিছোঁ সেইখিনিও দেখাম

মাহঁতে ৰুই থকা জেগাৰ পৰা প্ৰায় তিনিশমান মিটাৰ আঁতৰত কেইজোপামান গছ পাইছোঁ কেইবাজোপা আছে বাৰু গছ ইয়াত তো ইয়াতে অকণমান টাইম জিৰণি ল'ম তাৰপিছত মাহঁত ইয়াতে আহিব আমি সকলোৱে একেলগে ভাতটো খাম গতিকে আজি এই ভাতখিনিও কিমান সোৱাদৰ হ'ব আপোনালোক বুজাবলৈ বাকী নাই ইমান কষ্টৰ মাজেৰে আমি আহি প্ৰায় খোজকাঢ়িও ঘৰৰ পৰা প্ৰায় তিনি চাৰি কিলোমিটাৰ বেছিয়ে হ'ব চাৰি কিলোমিটাৰ আমি খোজকাঢ়ি আহিলোঁ আৰু অচাতিটো থাকি দিবি কেমেৰাটো গতিকে যাহঁতক আগবাঢ়ি যা আগবাঢ়ি যা এইকেইজোপা গছ দেখিছে মই দেখাই দিছোঁ এই গছকেইজোপাতে বহিম এতিয়া এজোপা গছৰ ছাঁহতে ভালকৈ ল'বি ভালকৈ গৰমত ফাটি গৈছে ৰাইজ অৱস্থা বেয়া য'লৈকে খানা দিবলৈ আহিছোঁ তাত শেষত ৰাস্তাটো নাইকিয়া হৈ গৈছে আৰু ৰাস্তা চস্তা তেনেকৈ নাই পানীয়ে পানীয়ে আহিব লগা হৈছে ৰৌটো কিমান ডিগ্ৰী চেলচিয়াছ মাৰিছে আমি গম নাপাওঁ পানীখিনি তাই উতলা গৰম পানী ভৰি দিয়াৰ নিচিনা লাগিছে ইয়াৰ পৰা এটাই গম পাইছোঁ যে ভাত এনেই খাবলৈ নাপায় ভাত এনেই খাবলৈ পোৱা নাযায় সেইখিনি খেতি কৰাখিনিহে জানে মইতো বাৰু যিয়ে নহওক কেতিয়াবা কাটচিত আহোঁ সদায় খেতি কৰাখিনিয়েহে গম পাব যে ইয়াৰ মূল্য কিমান গতিকে আহক হাঁহি ধেমালিৰ ফূৰ্তিৰ মাজেৰে আৰু কষ্টৰ মাজেৰেও এই ভিডিঅ'টো সম্পূৰ্ণ কৰোঁ আহক প্ৰায় ওচৰ পাই গৈছোঁ সি মাহঁতৰ ওচৰত ইয়াত এজোপা গছো নাই ওচৰত সেইটো কাৰণে মানুহে গছ চছ ৰুব লাগে সেইটো চব আছে অলপ দূৰত আছে গছ কিন্তু এতিয়া বৰ্তমান ওচৰত এজোপাও গছ নাই গতিকে ৰ'বলৈও জেগা নাই ছাতি এটা লৈ আহিছোঁ ছাতিটো আঁতে ৰ'ব লাগিব গতিকে অৱস্থা বেয়া মাহঁতে এই গৰমটো ৰুই আছে বাৰু সেইখিনি আপোনালোকক দেখাইছোঁ তাৰপত ধুনীয়াকৈ খানাখিনি খাই ল'ম এই চাহকণত ৰৈ যেন কিবা এ চি ৰুম এটা বহিলোঁ তেনেকুৱা লাগিছে বহুত কষ্টৰ মাজত অকণমানো যদি ফূৰ্তি পোৱা যায় সেইকণে বহুত এনিটাইম যদি আপুনি এ চি তলতো থাকে সেইটো ইমান ভাল নালাগিবও পাৰে কিন্তু ইমান প্ৰখৰ ৰ'দত ইমান গৰমত ভাবিব নোৱাৰা গৰমৰ পাছত এই বাঁহজোপাৰ তলত যিকণ চাহ পাইছোঁ সেইকণে স্বৰ্গ নিচিনা লাগিছে গতিকে আহক এই আমাৰ মাহঁত পালেহি ধুনীয়াকৈ সকলো একেলগে ভাতটো খাই লে আমাৰ গছৰ জেগাই জেগাই চব মানুহ বহি আছে ইমানেই গৰম ভাবিব নোৱাৰা গতিকে মানুহে গছ পুলি যে ৰুব লাগে এইটো এটা ডাঙৰ কাৰণ এইবোৰ গছৰ গুৰিয়ে গুৰিয়ে দেখিছে মানুহ বহি আছে আহ আকৌ সোনকালে চাহ দে এইটো কাঁই কঁঠাল এইটো টেঙাও নহয় মিঠাও নহয় হা এইটো কি নাম ফুটুকোলা এইটো কাঁই কঁঠাল দেখাই দিওঁ চাওঁ এইটো হ'ল কাঁই কঁঠাল এইটো দেখাত মাটি কঁঠাল কিন্তু খাব নোৱাৰে তোমালোক এইটো জেতুলী পকা দেখিছেনে এই ঈদটো জেতুলী পকা বহ কাঁহী ক'ত নিচ সেইটো হৈ গ'ল ভাত আৰু ভাতটো অকণ ওচৰ পৰা দেখাই দেখি ভাতটো ওচৰ পৰা দেখোৱা কাৰণ হ'ল এইটো উখোৱা চাউল তেতিয়া এইটো খুলিব পৰা নাই ফালিয়ে পেলাও নে কি বল সেইটো এনে হৈ গ'ল হৈ গল দেখাই দে এইটো হ'ল উখোৱা চাউল উখোৱা চাউলটো দেখিবলৈ বেয়া কিন্তু খাবলৈ ভাল চব মানুহে খাই ভাল নাপায় কিন্তু খেতিয়ক মানুহে খাইতো বহুত ভাল পায় ভাল পায় নেপায় আমাক সুধুৰ কেনেকুৱা পায় কাঁহীকেইখন দে মা এইটো এটা ভ্ৰমণ শিৰোমণিব বা যি হওক মোনাটো সি পেলাই থৈ দিলেহি জোল ভাগ্য ভাল নপৰিলে হ'ব দে মেজালীমান নহয় হাতে বাঢ়িম নহলে

যিয়ে হওক প্ৰথমতে বাহিৰত আখাৰিলে বালি পৰিলে মাংসটো এনেকে লৈ যাওঁ তাতে খামগৈ খামগে খাম অকণত মাংস বাকী নেমুটো মই কৈছিলো নহবা মই কিনি হলেও আনিলো নেমু এটা ঘৰত নাই যদি পথাৰত নেমু এটা লাগেই আৰু গলেই হ'ল খালি আছে ক'ত ধুনীয়া এয়া হৈ গল কোমোৰা মাংস এটা নানিলো কাৰণে প্ৰথম জোলখিনি পৰিছে চবকে জোলখিনি দি লওঁ চাং বল মাহঁতকো মাংস দি লওঁ

গোল নেমু নেমুত অকণমান অভাৱ হ'ল কম যদি উপায় নাই চাৰিটা মানহে তাত আমি কি নেমুকে খাব লাগিব এইটো নেমু দিলোঁ আপোনালোকক এতিয়া চাওক ভাত বাঢ়ি ল'লোঁ উখোৱা চাউলৰ ভাত মাংস আচলতে ইমান গৰমত মাংস আনিব নালাগিছিলে কিন্তু ৰাতিপুৱা আয়ো মেজালি পৰুৱা কামুৰিছে ৰাতিপুৱা বতৰটো ভাল দেখি মাংস বনাই দিলোঁ কিন্তু এতিয়া গৰমটো দেখি মাংস নোখোৱাটো বে বেছি বেটাৰ আছিলে কিন্তু উপায় নাই আনিলোঁ তেতিয়া খাবই লাগিব এতিয়া কি হ'ল উখোৱা চাউলৰ ভাত কোমোৰা দিয়া ব্ৰইলাৰ মাংস জ্বলা চলা কমকৈ দিছোঁ বেলেগ মছলা চছলা দিয়া নাই অকণমান এটুকুৰা গোল নেমু অথনি যে প্ৰথমতে কৈছিলোঁ যে ঘৰ বনোৱা ভাত পটককৈ টেষ্টি কৰি দিম টেষ্টি নহ'লেও গতিকে এয়াই ঘৰ বনোৱা ভাত পথাৰৰ মাজত খালে কষ্টৰ মাজত খালে প্ৰত্যেকটো খাবলৈ বেয়া হ'লেও টেষ্টি হৈ যায় গতিকে আহক আমি সকলোৱে একেলগে ভাতটো খাওঁ ভাত পানী খাই হৈ গ'ল প্ৰায় এঘণ্টামান জিৰালোঁ এতিয়া যাবলৈ ল'লোঁ মাহঁতো প্ৰায় আৰু এক ঘণ্টামানৰ পিছত এক ডৰা মাটি ৰুবলৈ আছে সেইখিনি কৰি যাবগৈ গতিকে ময়ো যাওঁগৈ দেখিলে মইতো জাষ্ট খানাখিনি দিবলৈ ভাতখিনি দিবলৈ আহোঁতে যিমানখিনি কষ্ট হ'ল ইমান ৰ'দত সম্পূৰ্ণ খেতিটো ৰাতিপুৱাৰ পৰাই একদম গধূলিলৈকে কৰি থ'বলৈ কিমান কষ্ট হয় সেইখিনিতো আপোনালোকে দেখিলেই আৰু ইয়াৰ এই ভিডিঅ'টোৰ পৰা লাষ্টত এটাই মেছেজ দিওঁ যে পৰাপক্ষত কিনা চাউল হওক লাগিলে হোটেল হওক ঘৰত হওক যেনেকৈ যি হ'লেও চাউল নষ্ট নকৰিব কাৰণ হোটেলত পোৱা চাউলটো কোনোবাই খেতিয়ে কৰা গতিকে চাউল কেতিয়াও নষ্ট কৰিব নালাগে এদিন খেতি যদি নকৰি নকৰি আমাৰ নিচিনা মানুহে যদি খেতি নকৰি নকৰি লাষ্টত গৈ এদিন ধানৰ অভাৱত ভাত পানী নোহোৱা হ'ব গতিকে গতিকে ভিডিঅ'টো আজি ইয়াতে সমাপ্ত কৰিছোঁ যাওঁ গতিকে এনেকুৱা ধৰণৰ ভিডিঅ' যদি চাই থাকিবলৈ মন যায় সদায় চাই থাকিব অমা ভাত দে আৰু এই ভিডিঅ'টো লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব আৰু ফেচবুকত ফ'ল' কৰি দিব ধন্যবাদ